সকল তো মোৰ নগাঁও ডিষ্ট্ৰিক্টৰ পৰা বহুত অৰ্ডাৰ আহিছে এই মাহটোত মানে কমচে কম 60-70টাৰ ওপৰত অৰ্ডাৰ আহিছে তো 3-4খন দৰ্জা 5খন দৰ্জা খিৰিকী 15খন 20খন এনেকৈ বহুত অৰ্ডাৰ আহিছে তো আপোনালোকে মানে মোক এটা ডিষ্ট্ৰিবিউটৰ তাত ফ্ৰেঞ্চাইজি বৰ্তমান তেজপুৰত আৰম্ভ হ'ব আপুনি নগাঁও ডিষ্ট্ৰিক্টৰ কাৰণে ডিষ্ট্ৰিবিউটৰৰ কাৰণে এপ্লাই কৰিব পাৰে তো এপ্লাই কৰিলে আপুনি ভাল মাৰ্জিন পাব আপুনি ভাল প্ৰফিট পাব আপোনাক লাইসেন্স সকলো ধৰণৰ ট্ৰেড লাইসেন্স জিএসটি অল এভৰিথিং আপোনাৰ কোম্পানী আমি এগ্ৰিমেণ্ট কৰি বনাই দিম তো আপোনালোকে তো ফ্ৰেঞ্চাইজি ল'বৰ কাৰণে আপোনাৰ কোম্পানী গমাৰি এণ্টাৰপ্ৰাইজ প্ৰাইভেট লিমিটেডক আপুনি এপ্লাই কৰক আৰু এপ্লাই তলত লিংক এড্ৰেছ হোৱাটছআপ লিংক ফোন নম্বৰ সকলো দিয়াই আছে আপোনাক দি দিম ভিডিঅ'টো শেষলৈ চাওক ভিডিঅ'ত নম্বৰ ৱেবছাইট সকলো পাই যাব আপুনি কোম্পানীৰ লগত কণ্টেক্ট কৰাৰ কাৰণে আপোনাৰ মান্থলি কমচে কম আপোনাৰ 30,000ৰ ওপৰত আপোনাৰ মাৰ্জিন থাকিব সকলো আপুনি পেমেণ্ট কৰি ফাৰ্ষ্ট আপোনাৰ তো আপুনি এপ্লাই কৰিবলৈ আপুনি আমাৰ কোম্পানীৰ লিংকত এপ্লাই কৰক তো গমাৰি এণ্টাৰপ্ৰাইজ প্ৰাইভেট লিমিটেড আপোনাৰ নগাঁও ডিষ্ট্ৰিক্টৰ হাই প্ৰফিট আহিব কমচে কম মান্থলি আপোনাক 60টাৰ ওপৰত অৰ্ডাৰ আমাৰ কোম্পানীৰ পৰা প্ৰভাইড কৰা যাব তো আপুনি ফ্ৰেঞ্চাইজি লওক নহ'লে ডিষ্ট্ৰিবিউটৰ লওক ফ্ৰেঞ্চাইজি ল'লে আপোনাৰ এমাউণ্টটো বেছি হ'ব ডিষ্ট্ৰিবিউশ্যন ল'লে আপোনাৰ কমতে হ'ব আপোনাৰ 75,000 চিকিউৰিটি দিলে আপুনি 1 লাখ টকাৰ প্ৰডাক্ট পাই যাব আৰু লাইসেন্স এইবিলাক সকলো কোম্পানী বনাই দিব তো জলদি আপুনি এপ্লাই কৰক এইটো অনলি ছেপ্টেম্বৰ আগষ্ট তো শেষে হৈ গ'ল ছেপ্টেম্বৰ অক্টোবৰ 2 মাহৰ কাৰণে আপোনাৰ অফাৰত আছে 75,000 ফ্ৰেঞ্চাইজি আপোনাৰ ডিষ্ট্ৰিবিউটৰ লোৱাৰ কাৰণে ফ্ৰেঞ্চাইজিৰ কাৰণে 10 লাখ মিনিমাম 10 লাখ আপোনাৰ ফ্ৰেঞ্চাইজি সকলো ধৰণৰ মেচিন ইকুইপমেণ্ট সকলো পাই যাব সকলো ৰেজিষ্ট্ৰেশ্যন হৈ যাব কাম কৰা লেবাৰ ইঞ্জিনিয়াৰ আৰ্কিটেক্ট ছুপাৰভাইজাৰ অল এভৰিথিং মেনেজাৰ সকলো পাই যাব ফ্ৰেঞ্চাইজি ল'লে ডিষ্ট্ৰিবিউটৰ ল'লে অনলি প্ৰডাক্ট চেল কৰিব পাৰিব তো আপুনি ডিষ্ট্ৰিবিউটৰ ল'লে ফ্ৰেঞ্চাইজি লৈ আপোনাৰ ওপৰত তো আপুনি মই লিংক আৰু ফোন নম্বৰ দি দিছোঁ এইবিলাকত আপুনি কণ্টেক্ট কৰক আৰু হোৱাটছআপো দি দিছোঁ আপোনাৰ তাতেও কণ্টেক্ট কৰিব পাৰে ডাইৰেক্ট কোম্পানীত মানে ডাইৰেক্ট মেনেজাৰৰ লগতো কৰিব পাৰে মালিকৰ লগতো কণ্টেক্ট কৰিব পাৰে